নমস্কাৰ আমাৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি আমাৰ মাজত আছে নগাঁৱৰ সকলোৰে চিনাকি ঋতুৰাজ ভাইটি তেওঁ ছ'চিয়েল ইনফ্লুৱেঞ্চাৰে হয় এজন আৰু আমাৰ পৰা এখন তেওঁ ষ্টল আজি ল'বলৈ আহিছে ল'বলৈ মানে আমাৰ আগৰ পৰাই কথা বতৰা হৈ আছিলে তো আজি আমি ডেলিভাৰী কৰিম তো কেনেকুৱা পাইছে ষ্টলখন ফাৰ্ষ্ট কোৱা একদম বঢ়িয়া যোনদিনাখন প্ৰথমতে আহিছোঁ সেইদিনা এটাই কৈছোঁ যে দায়িত্ব দি দিছোঁ যি কৰা মাত্ৰ মই নিবলৈ আহিম বা এবাৰ আগত চাবলৈ আহিম আৰু সেইমতে সেই প্ৰথম দিনাখনে আহি কৈছোঁ যে মই একো মোৰ নিজৰ এটা ষ্টাইল দিয়া নাই সকলোখিনি সঞ্জাই দিছোঁ লাইটলৈকে আৰু যেতিয়া মই চাবলৈ আহিছিলোঁ এটা ডেমো দেখিছিলোঁ আৰু আজি ফাইনেলি যিটো লুক দেখিছোঁ মই ভাবিছোঁ সৰু দেখিছিলোঁ ইমান ডাঙৰ হ'ল কেনেকৈ চ' মানে খুব ধুনীয়া এই হাতৰ যাদু আছে যাদু পৰশ দিছে আৰু এই পৰশ মোৰ সৈতে মিশ্ৰণ কৰি পেলাই নগাঁৱত আপোনালোকক সোৱাদ দিবৰ কাৰণে যাম আচলতে হাতৰ যাদু নহয় এইখিনি তোমালোকৰ মৰম আচলতে সেই মৰমখিনিয়ে আচলতে যাদু বুলিয়ে ক'ব লাগিব মৰমখিনিয়ে যাদু আচলতে তো দিবলৈ আজি চেষ্টা কৰিছোঁ আৰু কিমানখিনি কি হৈছে নাজানো তেওঁৰ ৰিভিউটো ল'লোঁ আৰু এনেকুৱা ধৰণৰ যদি ফুড কাৰ্ডৰ আপোনালোকক প্ৰয়োজন হয় আমাৰ গোটেই অল অসমতে ডেলিভাৰী হৈ যায় আমাৰ কণ্টেক্ট নাম্বাৰ মই ডিটেইলছত দি দিছোঁ স্ক্ৰীণতো দি দিছোঁ আপোনালোকে আমাক কণ্টেক্ট কৰিব পাৰে একদম খুব ধুনীয়াকৈ কণ্টেক্ট কৰিব আৰু ইয়াৰ পৰা যদি সোৱাদ ল'ম বুলি ভাবিছে আহিব নগাঁৱৰ নেহেৰুবালিৰ নিচে কাষতে ওকে তোমাৰ লোকেশ্যনটো নগাঁৱৰ নেহেৰুবালি ফিল্ডৰ ফুড জৰ্টত ওকে একদম খুব ধুনীয়াকৈ আহিব আৰু যাব লাগিব তোমালোকৰ স্পেচিয়েল কি হ'ব স্পেচিয়েল দাম বিৰিয়ানী থাকিব লগতে বিভিন্ন ফাষ্ট ফুড আইটেম থাকিব টেষ্ট কৰক কোনটো ভাল পায় মানে আমিতো এনেও ৰাতিয়ে জাৰ্ণি কৰোঁ যিহেতু লখিমপুৰ ফালে নিশ্চয় এবাৰ পৰা আমি নগাঁও টাউন ফালে নোসোমাম এবাৰ পৰাতো নগাঁও টাউন ফালে সোমাম একদম থেংক ইউ ঠিক আছে একদম